হে গাইজ কি খবৰ আপোনালোকৰ আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' লৈ পেলাই আপোনালোকে বহুতে কমেণ্ট কৰিছিলে যে মই HD ফটোবিলাক ক'ৰ পৰা ডাউনলোড কৰোঁ তো চাই থাকক ভিডিঅ'টো শেষলৈকে গম পাই যাব মই ক'ৰ পৰা ডাউনলোড কৰোঁ অ'কে গাইজ প্ৰথমতে আমি যাব লাগিব আমাৰ প্লে' ষ্ট'ৰলৈ প্লে' ষ্ট'ৰত অ'পেন কৰাৰ পাছত চাৰ্চ কৰিব লাগিব পিণ্টাৰেষ্ট বুলি অ'কে গাইজ পিণ্টাৰেষ্ট চাৰ্চ কৰাৰ পাছত এনেধৰণৰ ওলাব পিণ্টাৰেষ্টটো আৰু আপোনালোকে ডাউনলোড কৰিব অ'কে মোৰ যিহেতু ডাউনলোড কৰাই আছে সেইবাবে দেখাই দিছোঁ আপডেট দিবলৈ আছে আপডেট দি দিওঁ গাইজ অ'কে আৰু শুনক অকল মই ইয়াৰ পৰা ফটো ডাউনলোড নকৰোঁ যিমানবিলাক ইউটিউবাৰ আছে সকলোৱে ইয়াৰ পৰা ফটো ডাউনলোড কৰে যিহেতু ইয়াত ফুল HD ফটো পোৱা যায় অ'কে গাইজ যেনেকুৱা ধৰণৰ লাগে তেনেকুৱা ধৰণেই পাব জাষ্ট টপিকটোৰ ওপৰত চাৰ্চ কৰি দিলেই হৈ গ'ল যেনেকুৱা ভিডিঅ' ফটো গাইজ অ'পেন কৰি দেখাই আছোঁ অ'কে চাই থাকক তো চাওক ফটোবিলাক কিমান ধুনীয়া ধুনীয়া HD পিকচাৰ্ছ পোৱা যায় তো ভালদৰে চাই পেলাই ডাউনলোড কৰি ল'ব যেনেকুৱা ধৰণৰ লাগে আৰু ইয়াত এটা ইমেইল ID লগাই ল'ব লগ ইন কৰি ল'ব যিহেতু মোৰ লগ ইন কৰি থোৱা আছে অ'কে লগ ইন কৰি ল'লে মানে ফটোবিলাক ডাউনলোড কৰিবলৈ সুবিধা হ'ব অ'কে গাইজ এণ্ড যেনেকুৱা ফটো লাগে চাৰ্চ কৰি দিব ইয়াত মই লিখিছোঁ ছেড বইজ HD পিকচাৰ বুলি অ'কে তো ওলাই গ'ল চাওক অ'কে গাইজ চাই লওক এনেদৰে পাই যাব ফটোবিলাক যেনেকুৱা ফটো লাগে আপোনালোকক অ'কে চাৰ্চ কৰি দিলেই হৈ যাব গাইজ অ'কে মই ফটো একপি ডাউনলোড কৰি দেখাই আছোঁ ওপৰত 3টা ফুট দেখিছে এই ফুটটোত টিপি দিব এণ্ড ইয়াত লিখা আছে ডাউনলোড ইমেজত ক্লিক কৰি দিব তো ইমেজ ডাউনলোড হৈ যাব গাইজ একেবাৰে চিম্পল হয় ফাৰ্ষ্ট লগ ইন কৰি ল'ব কিন্তু অ'কে ইমেইল ID এটা লগ ইন কৰি ল'ব অ'কে গাইজ